মলগে যদি কাপু ক্রিম লি ভাবিছা পুচাত ধুনিয়া একদম কম দামত ধুনিয়া কাপু ক্রিম লি ভাবিছা একদম লুক লাইক এ ব্র্যান্ডেড তাহলে এখন দোকান তোমালোকৰ কাৰণে বেস্ট হ'ব এটো পাস মার্কেট 1000 মই তোমাক 400 এইব পাম যদি কোনোবাই মুটক কমত দিয়ে তাহলে মই তোমাক তিনটা ফ্রি দি দিম তিনটা ফ্রি ফ্রি বাপ রে 350 এটো 350 এটো 350 এটো তোমাক বেলেগত কোনো দিবই দো না এটো সেলান কৰো আ বেলেগত কোনো দিব নহয় বৰিয়া আৰু মু ভিডিও পাজে দি আহে দিবান নে मन चन बेहतर इतिम्य तुम लोग कहनी आकार मैं इगत हिंट सके गम पाई गा ब्लग कि हम तार आगते मैं अक कहनी आकार तुम लोग हिंट दी दूँ बुझी नपाबा सीट कारण कि हम सीदा आईफोन चाहूँ ओके आईफोन आई थिंक तुम लोग एक क्वेरीज ना और जानवलिया मैं गोटेखे तुम लोग दीसुए ठीक है तार ऊपर मैं कथ कब नाजाँ এতিয়া কথা কবলৈ গৈ আছো যে তারপর আহিলো মই কাহিনী আকাৰ অকমান কৈ দিওঁ হ্যাঁ সংক্ষিপ্ত তারপর আহিলো ধুনিয়াকৈ আহাৰ পিছত তাতে মানে অকমান লাইক ট্ৰেজেডি হৈ গ'ল মোৰ জীৱনৰ মানে বহুত কথা আজিলৈকে মই যিবিলাক কেমেৰা ফ্ৰণ্টত কোৱা নাই সেইবিলাক কথাও তাৰ আলোচনা কৰিছোঁ অকমান তোমালোকে শুনিবা ঠিক আছে কি কি কলো কি কি নাই লাষ্ট টাইমত মানে কিবা লাগি গ'ল নিজকে মন চন বেয়া লাগি গ'ল আৰু তো সেইটো কাৰণে অকণমান ইমোশ্যনেল হৈ গ'লো বাৰু যে কি নহওক আৰু এটা তোমালোকৰ ছোৱালীসকলৰ বাবে ল'ৰাসকলৰ কাৰণে নহয় তাৰ ধুনীয়া ছাৰপ্ৰাইজ ছাৰপ্ৰাইজ মানে এখন এনেকুৱা দোকান তুমি যিখন দোকান তোমালোকৰ কাৰণে বহুত প্ৰয়োজনীয় ছোৱালী মানুহ যি ছোৱালী মানে কি ভাল পায় শ্বপিং আৰু আজিৰ ব্লগটো আছে একদম শ্বপিং ৰিলেটেড ঠিক আছে গতিকে টেনশ্যন ল'ব নালাগে তোমালোকে দোকানখন ক'ত আছে কি আছে চাই লোৱা আৰু একদম মনে মনে কৈছোঁ দেই একদম কৈ পেলাই ধুনীয়াকৈ কম দামত ব্ৰেণ্ডেড কাপোৰ পাই যাবা মজা আছে ব্ৰেণ্ডেড কাপোৰ কম দামত পৰি আছে পাব পৰা ঠিক আছে টেনশ্যন নল'বা সেইটো কাৰণে আৰু তোমালোকে তেতিয়াহ'লে ব্লগটো চোৱা ন এইখিনি কৈ দিলোঁ মই শুংগৈ কিহৰ কাৰণে কৈছোঁ মই শুংগৈ কাৰণ এতিয়া বাজিছে ৰাতিৰ প্ৰায় 2:30 2:30ত মই শ্বুটিং কৰি আছোঁ ইতিমধ্যে তোমালোকে ব্লগটো চোৱালৈকে মই শুই আছোঁ চাগে কাৰণ মোৰ এতিয়া 2:30 আছে মই শুংগৈ তোমালোকক ভিডিঅ'টো দি পেলাই শুই থাকিম এইটো নিজে নিজে আপলোড হৈ যাব ঠিক আছে পিছা কৰা না 2:30 এইটো চাই লোৱা হৈছেনে দেখিছানে নাই দেখিছা এইটো আইফোনৰ চিনেমেটিক মোড মই এফালে যদি চাই দিওঁ তেতিয়াহে হ'ব নহ'বা এনেকৈ চাই থাকিলে কোনো নহয় ব্লাৰ হৈ থাকিব ঠিক আছে তেতিয়াহ'লে যাওঁ মই শুংগৈ দেই বাই বাই তোমালোকে ভিডিঅ'টো চোৱা তোমালোকে বাই বাই নহয় তোমালোকে ভিডিঅ'টো চাই লাইক এটা কৰি যাবা লাইক কৰি যাবা ছাবস্ক্ৰাইবটোতো বাহা নাই 10,000 কৰিব লাগে জলদি ঠিক আছে দিয়া চোৱা আমাৰ মিডিল ক্লাছ ফেমিলিৰ এটা মানে সপোন বুলিবলৈ যদি কোৱা যায় তেতিয়াহ'লে মিডিল ক্লাছ ফেমিলিৰ সপোন কি থাকে সাধাৰণতে এখন ভাল গাড়ী গাড়ী মানে বাজেটটো 5 লাখৰ ভিতৰত মানে এইখন গৈছে ন এল্টো তেনেকুৱা নিচিনা এল্টো গাড়ী এখন তাৰপিছত এখন বাইক যিকোনো দাম খুব বেছি গ'লে 1.5 লাখ টকা আৰু তাৰ ওপৰত যাব নোৱাৰিব সিমান আৰু এটা ঘৰ ক'বলৈ মানে কিবা লাগে বাট সিমানখিনিৰ পৰা ময়ো জীয়াই আহিছোঁ এটা সময়ত মোৰ দেউতা তেনেকুৱাকৈ বহুত কষ্ট কৰি আহিছে সিমানৰ পৰা তাৰপিছত আহি পেলাই যেনে তেনে আহি পেলাই তেওঁ মাষ্টৰ চাকৰিটো কৰিছে আৰু দেউতা যিহেতু মাষ্টৰ হয় এতিয়া বৰ্তমান ৰিটায়াৰমেণ্ট হ'ল এসময়তো এনেকুৱা হৈছিল ন মানে কি ক'ম আমাৰ ঘৰ তেনেকুৱাকৈ ভাল নাছিলে তো সেইটো কাৰণে মানুহে মানে আমাক এডিটিং কৰাৰ নিচিনা কৰিছিল মানে তো মানে ঘৰ বাৰী বেয়া গাড়ী মটৰ নাই তো সেইকাৰণে মানে হেৰি নকৰে চবতকৈ আল্টিমেট কথাটো এইটো যে এটা সময়ত আমাৰ মানে গাড়ী তেতিয়া ল'বলৈ আমাৰ অকণমানো হেৰি নাই এখন যি এখন আছিলে এতিয়া বৰ্তমান সেইখনো নাই বাৰু যিখন গাড়ী নাছিলে তেতিয়া মানে গাড়ী একেবাৰে নাছিলে আৰু গাড়ী ঘৰত নাই কাৰণে কি হ'ল পৰিয়াল এটা ফেমিলিতে আমাৰ মানে বিয়া পাতিলে ঠিক আছে পৰিয়ালৰ মানুহে ক'বলৈ বেয়া লাগে বাট বিয়া পাতিলে তোমালোকৰ চব কথা ক'ব পাৰি যিহেতু সেইকাৰণে ডিটেইলছত কৈ দিওঁ বিয়া পাতিলে বিয়া পাতোঁতে কি হ'ল মানে সিহঁতে জোৰোণত গ'ল আৰু জোৰোণত যোৱাৰ পিছত আমাক আমাৰ মাক আৰু ক'লে আৰু যে মা সেইদিনাখন কি হ'ল পিছদিনাখন জোৰোণত যাব বুলি আগদিনাখন একদম ধুনীয়াকৈ মানে মাইকী মানুহ যিমান যি হ'লেও ৰেডি হয় ন ওলাই কৰি অকণমান ৰেডি হৈ আছে আৰু পিছদিনাখন ৰাতিপুৱা কাপোৰ কানিও পিন্ধিলে যাবলৈ যেতিয়া হৈছে যোৱাৰ সময়ত ফোন আহিছে ফোন অহাৰ পিছত তাৰপিছত কৈছে আৰু যে হেৰি কি কয় তুমি যাব নালাগে দিয়া মানে যিহেতু তোমালোকৰ গাড়ীখন থকাহেঁতেন গাড়ীখন লৈ পেলাই যাব পাৰিলাহেঁতেন এতিয়া আৰু আমাৰ গাড়ীত কেতিয়াকৈ গাড়ীত যাব নালাগে দিয়া বুলি কৈ পেলাই মানে ৰিজেক্ট কৰিছে মোৰ মন চন বেয়া লাগি আহিছে সেইটো কথা মানে যিদিনাখন ভাবোঁ ন তো সেইদিনাখন মন বেয়া লাগে বাৰু যি কি নহওক মিডিল ক্লাছ ফেমিলি এনেকৈ আমাৰ কি ক'বা আৰু এতিয়া ইয়াতে কিবা এটা খাই লওঁ নেকি চাহ একাপ খাব পাৰি ন এই
what is up everyone, welcome back to the another video. Akota episode tumal lok khokol ge swagatam janalo aji ei blog tu hoise ata special blog keno puja ahi ase puja lo aru 3 din 3 din man baki ase thik ase to puja mane ki prothomote amar matha ta puja boli gale hetu ase jalapi aru second tu ahe kapur tumalage thike dhorisa kapur ama kapuror karone aji ahisu moi morigao ekhon mane dukanot thik ase ekhon shop hoy thik ase shop khon ase amar mu ekdom khas bondhu ejon ase ইফালে আমাৰ আছে খৰু আমি মনমতে খৰু বুলি মাতো এটা কথাটো হৈছে খৰু এখন দোকান আছে এখন দোকানখন ঠিক আছে ইয়াত মানে একদম ভেৰাইটিছ মানে ধুনিয়া ধুনিয়া এনেকুৱা ধুনিয়া ধুনিয়া কাপোৰ সলি কাৰণে ঠিক আছে যদি তোমালোকে আজি লৰা কাৰণে নহয় দে সৰি বয়জ বিলা একদম সৰি দে আজি এটো ব্লগ হৈছে অনলি ফৰ গৰ্লছৰ কাৰণে গৰ্লছ হক ডাঙৰ মানুহ হক একদম বয়সস্থ আইতা হক সকলোৰ কাৰণে আজি এই ব্লগটো তোমালোকে যদি কাপোৰ কিনিম বুলি ভাবিছা পূজাত ধুনীয়া একদম কম দামত ধুনীয়া কাপোৰ কিনিম বুলি ভাবিছা একদম লুক লাইক এ ব্ৰেণ্ডেড তেনেকুৱা ধৰণৰ যদি কাপোৰ কিনিম বুলি ভাবিছা তেতিয়াহ'লে এইখন দোকান তোমালোকৰ কাৰণে বেষ্ট হ'ব এতিয়া আমি সৰু সুধো দোকানখন ক'ত আছে দোকানখন তোমাৰ এছবিআই অপজিট তোমাৰ গুৱাহাটী আৰু নগাঁও ষ্টেচনৰ মাজত নগাঁও ষ্টেচনৰ মাজত যদি তোমালোকে মৰিগাঁও অহা মেইন টাউনত সেইখিনিতে তোমালোকে পাই যাবা ধুনীয়াকৈ আগৰ পুৰণা চিনেমা হলটো ফ্ৰণ্টে পাই যাবা ঠিক আছে দোকানখন মই দোকানখনৰ ভিউটো তোমালোকক দেখাম অলপ পিছতকৈ কি কি কাপোৰ আছে ইয়াতে তোমাৰ লেডিছৰ সৰু তোমাৰ জন্ম বোন বেবীৰ পৰা আপোনাৰ ডাঙৰ যিমান আৰু চব লেডিছ আইটেমটো বেছি আছে ফেন্সৰ ৰাফিজৰ আছে তোমাৰ 50 পৰা ষ্টাৰ্ট আছে 1500 লাগে 50 পৰা ষ্টাৰ্ট 1500 লাগে ওকে 50 পৰা 1500 লাগে তোমালোকে একদম কাপোৰ পাই যাবা ধুনীয়াকৈ আহা আৰু ধুনীয়াকৈ শ্বপিং কৰিব পাৰিবা তাৰে মই ভেৰাইটিছ কিছুমান দেখাই আছো নতুন নতুন কিছুমান হেৰি আহিছে আজি ন আজি আহিছে এতিয়া মালটো মই মিলাব পাৰাই নে সেইটো কাৰণে মানে পূজাৰো টাইম এয়া তোমালোকে দেখিবলৈ পাইছা কেনেকুৱা ষ্টক আহিছে আজি মানে কৈছো নহয় ধামাকা ষ্টক এয়া ষ্টকে ষ্টক সবফালে এয়া দেখিবলৈ পাইছা ওপৰত এইবিলাক এইবিলাক কুৰ্তা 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 এইফালে এয়া কুৰ্তা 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 সবফালে ধুনীয়াকৈ কুৰ্তা কুৰ্তা আৰু ইয়াত এটা হেৰি আছে সেইটো হৈছে তোমালোকে যদি তোমালোকৰ বাজেট কম ঠিক আছে তোমালোকে এতিয়া দোকান এখনত গৈছা ধুনীয়াকৈ তাত তোমালোকে কি দেখা পাবা যে সুধি যাবলৈ লাজ লাগে কেতিয়াবা মোৰে মই এতিয়া দোকানত গ'লে এইটো দাম বা কিমান এটা বাজেট লৈ যাওঁ ন যে 300 টকা 400 টকা 500 টকা 1000 টকা কিবা এটা বাজেট লৈ যাওঁ ইয়াত সেইটো নহয় ইয়াত কি হ'ব ইয়াত ধুনীয়াকৈ লিখা থাকে এইটো ফিক্স প্ৰাইচ বুলি লিখি থৈছে ইয়াত কমাই দিবা নাই ভৰি দিবলৈ জেগা নাইকিয়া হৈ আছে ইমানে ষ্টক পুৰা ঠিক আছে ওপৰত টপ আছে ন টপ আৰু ইয়াতে থুলমূলকৈ ডিজাইন অলপ দি থৈ দিছোঁ আৰু ডিজাইন লাগিলে আৰু পাব ইয়াতে অলপ চলপ শ্ব' কৰিছোঁ আৰু যিমানখিনি লাগে পাৰিছোঁ এইটো চেঞ্জিং ৰুম ন তাত ধুনীয়াকৈ চেঞ্জ কৰি পেলাই ধুনীয়াকৈ হেৰি কৰিব পাৰিব ঠিক আছে আৰু হেৰি কাপোৰৰ আইটেমবিলাক দেখুৱা কেনেকুৱা কি নতুন নতুন তোমাৰ নতুন আইটেম এতিয়া জিন্স হ'ব জিন্স আছে জিন্সবিলাক লাগিলে তোমাৰ জিন্স পাব জিন্স এইবিলাক ন এইবিলাক আছে ইয়াত তলতো আছে তোমাৰ কুৰ্তা ছেট টাইপ লাগিলে যেনে তোমাৰ এনেকুৱা ধৰণৰ কাপোৰ এইবিলাকো নতুন আহিছে এইবিলাক নতুন নতুন মাল এয়া খুলিব লগা ইয়াতো পৰি আছে তলতো পৰি আছে কমাই কৰি দিব টেনচন ল'ব নালাগে বেলেগক কোনেও দিব নোৱাৰে বঢ়িয়া তো আহিবা তোমালোকে ধুনীয়াকৈ আহা আহি লৈ পেলাই যদি ল'ব মন আছে বঢ়িয়াছে লৈ লোৱা আৰু মই কৈ আছোঁ কোনখিনিত আছে আগৰ পুৰণা চিনেমা হলটো মৰিগাঁও মেইন টাউনত আহি পেলাই আগৰ পুৰণা চিনেমা হলটো কোনখিনিত আছিল বুলি ক'লে হ'ল তাৰ অপজিততে পুৰা তোমালোকে পাই যাবা বেবী আছে ন বেবী আছে বেবী বেবী আইটেমে বেছি আছে বেবী আইটেম বেছি আছে তো তোমালোকে চাব পাৰিবা ইয়াত ধুনীয়াকৈ আৰু এই কেইটামান সেই তাতে আছে এইবিলাক আছে বেবী আইটেম সৰু সৰু আৰু যিমান বৰ্ণ বেবী পৰা ষ্টাৰ্টিং হ'ব ন জন্মৰ পৰা ষ্টাৰ্টিং হ'ব দামী সেইটো দেখুৱা চবতকৈ দামীটো
550 আচ্ছা তো ধুনিয়া দেখুন একদম ডেনিমৰ হ'ব ও বৰা তো দেখাবলে পাইছা তোমালোকে কেনেকুৱা কেনেকুৱা ষ্টক আছে কোচন হয় সোৱালী মানুহৰ মানে এখন দোকান হৈছে সোৱালী মানুহৰ কাৰণে একদম জন্নত দোকান আহা ধুনিয়াকৈ আহিলে ধুনীয়াকৈ দেখা পাবা আৰু ইয়াতো হেৰি কৰি পেলাই থৈ দিছে চব কৰি পেলাই থৈ দিছে যেনেকুৱা যি লাগে তোমালোকে চব পাই যাবা পেণ্ট লাগে চাৰ্ট লাগে এইফালে আছে তোমাৰ কি বুলি কয় কুৰ্তা লাগে প্লাজো লাগে এভৰিথিং যেনেকৈ বিচাৰা তেনেকৈ তোমালোকে পাই যাবা আৰু মোৰ ভিডিঅ'ৰ পৰা যদি আহে দিবা নাই দেখালে কেনেকুৱা কি আৰু যদি ডিটেইলছ জানিবলৈ মন আছে মই তেতিয়াহ'লে ডেছক্ৰিপশ্যনত তোমালোকক নম্বৰটো দি দিম তেওঁৰ নম্বৰটো যিটো নম্বৰ আছে সেইটো দি দিম আৰু দোকানৰ এড্ৰেছটো গুগল মেপৰ লিংকটো দি দিম তোমালোকে টেনশ্যন নাই বিন্দাছ আহি যাব পাৰিবা ঠিক আছে যদি এইখিনিলৈকে ভিডিঅ'টো চাই আছিলা তেতিয়াহ'লে এটা লাইক কৰিবা আৰু লগতে ছাবস্ক্ৰাইবটো কৰি দিবা দেই ঠিক আছে ইয়াও ইয়াতকৈ বেটাৰ বেটাৰ কণ্টেণ্ট দি থাকিম আৰু এটা মানে কৈছোঁ নহয় অসমৰ বাহিৰত যোৱা ৰাইড এটাও আছে গতিকে সেইটো মাৰিম ধুনীয়াকৈ তোমালোকে টেনশ্যন ল'ব নালাগে বঢ়িয়া বঢ়িয়া ৰাইডৰ ভিডিঅ'ৰো পাই থাকিবা এনেকৈ মাজে সময়ে ব্লগ দি পেলাই তোমালোকক দেখাম মানে কি কি ষ্টকত আছে কি নাই দোকানবিলাক সেইবিলাকত যিমান পাৰোঁ গোটেইখিনি তোমালোকক দেখাম দেই ঠিক আছে তেতিয়াহ'লে আকৌ এটা ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ টাটা বাই বাই আৰু এটা ভিডিঅ' লগ পাই আছোঁ টিল দেন বি চেফ এণ্ড ৰাইড চেফ इतिहास में सपने भी देखे थे बैठ के क्लास में केक लंबी सी गाड़ी और बड़ा सा घर माँ बाप भी घूमे जहाज में टेलिंग में नाज है सब कुछ अब पास है।